বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু জানেনে আমি যে চাউল ধুই পানীখিনি পেলাই দিও এই পানীখিনি যদি নেপেলাই আমাৰ স্কিনত আমি ব্যৱহাৰ কৰো তেতিয়া হলে আমাৰ স্কিনখন বগা হৈ থাকিব আমাৰ স্কিনখন উজ্জ্বল হৈ থাকিব ইয়াৰ উপৰিও আপোনালোকৰ যদি বয়স 30 বছৰ হৈ গৈছে আৰু আপোনালোকে সেই 20 বছৰীয়া দিনৰ ছালখন ঘূৰাই পাবলৈ বিচাৰিছে তেনেহলে সেই 20 বছৰীয়া ছালখন আপোনালোকে ঘূৰাই পাব পাৰিব কেনেদৰে এই সকলোখিনি সম্ভৱ মই আজি আপোনালোকৰ লগত সবিশেষ শেয়াৰ কৰি যাম সো আপোনালোকে মোৰ ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাই যাব সো হেল্ল' গাইজ মই দীপশিখা আৰু আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো তেনেহলে কোনো ধৰণৰ পলম নকৰি বলক আজি ভিডিওটো আৰম্ভ কৰো আমাৰ ছালখন বগা উজ্জ্বল আৰু সতেজ কৰি ৰাখিবৰ কাৰণে ইয়াৰ উপৰিও আমাৰ স্কিনখনত বয়সৰ ছাপ নপৰাকৈ ৰাখিবলৈ আমাক লাগিব চাউল আপোনালোকৰ ওচৰত যি চাউল আছে বা যেনে ধৰণৰ চাউল আছে সেইখিনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এয়া চাওক মই লৈছো এটা পাত্ৰত এয়া চাউল ইয়াৰে মই 4 চামুচ চাউল ব্যৱহাৰ কৰিম আৰু এই চাউলখিনি মই প্ৰথমতে অকনমান পানীৰে ধুই লম এই আপোনালোকে দেখিছেনে বাৰু চাউলখিনিত কিমান ধুলি লাগি আছে বা কিমান ধুলি মাকতি বিলাক লাগি আছে এইখিনি মই প্ৰথমতে সাফা কৰি লম এতিয়া এয়া মই চাউলখিনি ধুই আহিলো এতিয়া ইয়াতে মই আধা গিলাস ফিল্টাৰৰ পানী দিছো আৰু এই চাউলখিনি এতিয়া মই এনেদৰে 2 বা 3 ঘণ্টাৰ কাৰণে ৰাখি দিম তাৰ পিছত এই চাউলৰ পানীখিনি মই ব্যৱহাৰ কৰিম এয়া চাওক মই চাউলখিনি প্ৰায় 3 ঘণ্টা মান এনেদৰে তিয়াই ৰাখিছিলো আপোনালোকে ৰাতিও তিয়াই ৰাখিব পাৰে কিন্তু আজিকালি গৰমটো খুব বেছিকৈ পৰিছে সেয়েহে ৰাতি যদি আপোনালোকে চাউলখিনি তিয়াই থয় তেতিয়া চাউলৰ পানীখিনি বা চাউলখিনি গুন্ধাই যাব পাৰে সেয়েহে আপোনালোকে দিনতে এনেদৰে 2 বা 3 ঘণ্টা তিয়াই লৈ পেলাই আপোনালোকে ব্যৱহাৰ কৰিব আৰু এ আপোনালোকে দেখিছেনে চাউলৰ পানীখিনি যেটো কালাৰ সেই কালাৰটো কেনেদৰে খলনি হৈ গৈছে অৰ্থাৎ চাউলৰ যিখিনি তত্ত্ব আছে বা চাউলৰ যিখিনি গুণ সেইখিনি পানীলৈ খুব ধুনিয়াকৈ আহি গৈছে সো এতিয়া এই চাউলৰ পানীখিনি আমাৰ স্কিনত লগাবলৈ ৰেডি হৈ গল এতিয়া মই আপোনালোকক দেখাইছো এই চাউলৰ পানীখিনি আমাৰ স্কিনত কেনেদৰে লগাব লাগে এই চাউলৰ পানীখিনি আমাৰ স্কিনত লগোৱাৰ আগতে মই ভালদৰে মুখখন ফেস ওয়াশ কৰি ধুই আহিছো এতিয়া মই এটুকুৰা কটন লৈছো অৰ্থাৎ এটুকুৰা কপাহ লৈছো আৰু এই কপাহ টুকুৰাৰ সহায়তে মই এই চাউলৰ পানীখিনি আমাৰ স্কিনত লগাম যেনেদৰে আমি টোনাৰ ব্যৱহাৰ কৰো আৰু এই চাউলৰ পানীখিনি মই প্ৰায় 10 বা 15 মিনিট সময়ৰ কাৰণে মুখত এনেদৰে লগাই ৰাখিম মই এনেদৰে কন্টিনিউয়াছলি কপাহ টুকুৰাৰ সহায়ত মোৰ স্কিনখনত চাউলৰ পানীখিনি লগাই আছো আৰু মই শুকাই যাবলৈ দিয়া নাই প্ৰায় 10 মিনিট মান সময় মই এনেদৰে স্কিনখন ভিজাই ৰাখিম এতিয়া জানিলো আহক চাউলৰ পানীখিনি কিয় আমাৰ স্কিনৰ কাৰণে ভাল চাউলৰ পানীত ভিটামিন বি ভিটামিন ই আৰু অন্য কিছুমানো ভিটামিন আছে লগতে আছে মিনাৰেল এমিনো এসিড এন্টিঅক্সিডেন্ট আৰু আছে এন্টি এজিং তত্ত্ব যিয়ে আমাৰ ছালখন বগা উজ্জ্বল কৰাটোত সহায় কৰে আমাৰ স্কিনখন সাফা কৰি ৰাখে আমাৰ স্কিনখন নেচাৰেলি ব্লিচ কৰে আমাৰ স্কিনখন উজ্জ্বল কৰি ৰাখে আমাৰ স্কিনত যদি বয়সৰ ছাপ পৰে সেইখিনিও দূৰ কৰে যদি আমাৰ স্কিনত সানবাৰ্ন পৰে বা আমাৰ স্কিনখন কেনেবাকে ড্যামেজ হৈ যায় তেনেহলে সেই ড্যামেজ স্কিনখনো ৰিপেয়াৰ কৰাত সহায় কৰে সেয়েহে চাউলৰ পানীখিনি আমাৰ স্কিনৰ কাৰণে খুবেই ভাল হয় কেৱল আমাৰ স্কিনৰ কাৰণেই নহয় আমাৰ চুলিৰ কাৰণেও চাউলৰ পানীখিনি খুবেই ভাল হয় চুলিত চাউলৰ পানীখিনি কেনেদৰে লগাব লাগে তাৰ ওপৰতো মই এটা ভিডিও বনাই থৈছো যদি আপোনালোকে চোৱা নাই হেতু মই লিংকটো আই বটনত নাইবা ডেসক্ৰিপচন বক্সত দি দিম তাত গৈ আপোনালোকে চাব পাৰিব সো গাইজ মই এনেদৰে কন্টিনিউয়াছলি স্কিনত কপাহ টুকুৰাৰ সহায়ত চাউলৰ পানীখিনি লগাই আছো আৰু প্ৰায় 10 মিনিট মান সময় মই এনেদৰে লগাম আৰু তেনেদৰে চাউলৰ পানীখিনি মোৰ স্কিনত শুকাই যাবলৈ দিম আকৌ মই এই চাউলৰ পানীখিনি লগোৱাৰ পিছত মুখখন ঠাণ্ডা পানীৰে ধুই নিদু সেই চাউলৰ পানীখিনি মোৰ স্কিনত এবজৰ্ব হৈ যাবলৈ দিম আৰু তাৰ ওপৰতে মই ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰি লম আপোনালোকে এই চাউলৰ পানীখিনি ডেইলি বনাব লগতে ডেইলি ব্যৱহাৰ কৰিব আৰু এনেদৰে 2 বা 3 সপ্তাহ যদি আপোনালোকে চাউলৰ পানীখিনি স্কিনত ব্যৱহাৰ কৰে তেতিয়া হলে আপোনালোকে এটা হিউজ ডিফাৰেন্ট আপোনালোকৰ স্কিনত দেখা পাব সো আপোনালোকে এবাৰ হলেও চাউলৰ পানীৰ এই যেটো ব্যৱহাৰ বা এই ট্ৰিটমেন্টটো আপোনালোকে এবাৰ কৰি চাব ঘৰত বন্ধু বান্ধৱীসকল আজি ভিডিওটো আপোনালোকে বাৰু কেনেকুৱা পালে মোক কমেন্ট কৰি নিশ্চয় জনাব এই যেটো স্কিন ট্ৰিটমেন্ট হয় এইটো জাপান বা চাইনাৰ মানুহবিলাকে খুব বেছিকৈ ব্যৱহাৰ কৰে আৰু আপোনালোকে হয়তো তেওঁলোকৰ ফটোবিলাক দেখিছে বা ভিডিওবিলাকত দেখিছে তেওঁলোকৰ স্কিনখন কিমান ধুনীয়াকৈ গ্লোইং হৈ থাকে তেওঁলোকৰ স্কিনখন কিমান ধুনীয়াকৈ বগা হৈ থাকে নহয় জানো যদি আপোনালোকেও এই স্কিনখন পাবলৈ বিচাৰে তেনেহলে আপোনালোকেও এই ৰেমেডিটো ব্যৱহাৰ কৰি চাব পাৰে আশা ৰাখিলো এই ভিডিওটো আপোনালোকৰ কাৰণে সহায়ক হ'ব যদি সহায়ক হয় এটা লাইক নিশ্চয়
কৰিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আপোনালোকে মোৰ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন খুব সহজতে পাই থাকে তেনেহলে বন্ধু বান্ধৱীসকল মই আপোনালোকক পুনৰ আন এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈ ধন্যবাদ